आमी किसमान पॉलिटिकल ऑर्गेनाइजेशंस सब कथा मनत रखिब लागিব सो अपना जने के टीचर ऑलरेडी कांग्रेस इंडिया फॉर्म हो गल ओके सो तार लगे लगे तुम्हार ऑल ओवर इंडिया किसमान हो एने को पॉलिटिकल ऑर्गेनाइजेशंस फॉर्म होइसिले आमार अखमतु तेने को लोकली किसमान एने को पॉलिटिकल ऑर्गेनाइजेशंस फॉर्म होइसिले कांग्रेस वाज द बिगेस्ट ऑर्गेनाइजेशन नो डाउट ओके हेतु समय কিন্তু এতিয়া ধৰ মই জোহাটত তেজপুৰত এই অৰ্গেনাইজেচনছ বিলাকৰ মেইন এইম তোবা হেতু সময়ত কিন্তু ফ্ৰীডম নাছিলে তেওঁলোকে ব্ৰিটিছৰ পৰা হেতু সময়ত ফ্ৰীডম ডিমাণ্ড কৰা নাছিলে কিন্তু তোমাৰ ধৰি লোৱা ব্ৰিটিছৰ অপ্ৰেসিভ পলিসিছ বিলাকৰ আগেনষ্টত অকে তেনেকুৱা কিছুমান তেওঁলোকে ইছ্যু ৰেইজ কৰিছিলে বা তেওঁলোকে কিছুমান স্কুল কলেজ এনেকুৱা কিছুমান ডিমাণ্ড কৰিছিলে ইনক্ৰিজ লেণ্ড ৰেভিনিউ এগেইনষ্ট প্ৰটেষ্ট কৰিছিলে सो एने किसान सोशियल इकोनमिक प्रब्लेम्स लगे ब्रिटिशर आगत मैं निजर प्रब्लेम्स रखनेजेशन फर्म करोरहट सार्वजनिक सभा तो इम्पर्टेन्ट है ये फर्म करे सोधे 1884 और कने करे जगन्नाथ बरुआ ओके जगन्नाथ बरुआ वाज द फाउंडर क्या है ओके और फर्स्ट सेक्रेटरी जगन्नाथ बरुआ যদি কেতিয়াবা প্রেসিডেন্টটো সুধে ইউজুয়ালি ফাউন্ডারজনৰ কথা সুধে জগন্নাথ বৰুৱা এটো কেনেকে মন ৰাখিব যোৰহাট আমি জেবি কলেজৰ কথা জানো ওকে গতিকে যোৰহাটৰ লগত ৰিলেটেড জগন্নাথ বৰুৱা যোৰহাট সার্বজনীন সভা আৰু ফার্স্ট প্রেসিডেন্ট কৈ থৈ দিছো মই ৰাজা নৰনাৰায়ণ ওকে ৰাজা নৰনাৰায়ণ নাম আছিলে তেওঁ ফার্স্ট প্রেসিডেন্ট তেওঁ হৈছিলে ওকে ফাউন্ডারজন বেছি ইম্পর্টেন্ট তাৰপিছত ৰায়ত সভা কিছুমান জেগাই জেগাই ফৰ্ম হৈছিলে সেই তেনেকুৱা একেধৰণৰে তেওঁলোকৰ কিছুমান উদ্দেশ্য আছিলে তেজপুৰ ৰায়ত সভা ফৰ্ম হৈছিলে 1884ত নগাঁও ৰায়ত সভা ফৰ্ম হৈছিলে 1886ত অ'কে এই তেজপুৰ ৰায়ত সভা ফাউণ্ডাৰৰ কথা যদি কেতিয়াবা সুধে হৰিবিলাস আগৰৱালা অ'কে হৰিবিলাস আগৰৱালা এইটো কেনেকৈ মনত ৰাখিবা চ' যোৰহাটৰ কাৰণে জগন্নাথ বৰুৱা তেজপুৰৰ লগত কোন হ'ব তেজপুৰত তোমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাহঁত আছিলে राइट सो अगरवाला होले तुमार ऑब्वियसली तेजपुरर लगत अगरवाला जनो बेसी लिंक থাকিবো ओके सो खेली मेली नकरिबा अगरवाला होले तुमार तेजपुर राइट सभार फाउंडर आसिले हरिबिलास अगरवाला ओके आरो ऑल असम राइट सभा एखन फॉर्म होसिले बहुत पिसत तार 1933 नवीन चंद्र बडलै पे फॉर्म करिसिले ए गुटी राइट सभाबुर उपरत माने एकेलोक करी एटा सेंट्रल हेरि टाइप ओके ऑल असम राइट सभा इन 1933 ओके एखिनि होल तार पिसत एटा इम्पोर्टेन्ट ऑर्गेनाइजेशन फॉर्म होइसिले बिफोर कांग्रेस ओके तेतियालके अखमत तुमा अखम प्रदेश कांग्रेस फॉर्म हुआ नासिले असम एसोसिएशन टू वेरी इम्पोर्टेन्ट ओके इटु केतिया फॉर्म होइसिले फर्स्ट प्रेसिडेंट कोन आसिले हेगिटा क्वेश्चन होथे इट वाज फॉर्मड इन 1903 ओके इटु 5 न होय इटु 5 न होय इटु 3 होय Assam Association was formed in 1903. First session to Husle 1905. Okay, formed Husle 1903. First session Husle 1905 Dibrugarh. Okay, in Dibrugarh. Raja Prabhat Chandra Borua Asile President. Okay, monotra khiba. জগন্নাথ বৰুৱা ভাইস প্ৰেচিডেণ্ট এইটো ইমান নুসুধে জগন্নাথ বৰুৱা কথা সুধিলে সাৰ্বজনীন সভা সুধে আৰু মানিক চন্দ্ৰ বৰুৱা জেনেৰেল ছেক্ৰেটৰী ওকে সো প্ৰভাত বৰুৱা প্ৰেচিডেণ্ট পি ফৰ প্ৰেচিডেণ্ট আৰু ইজন যিজন মানিক চন্দ্ৰ বৰুৱা জেনেৰেল ছেক্ৰেটৰী ওকে অসম এছ'চিয়েচনটো ইম্পৰ্টেণ্ট 1903 ফৰ্ম হৈছিলে 1905ত ডিব্ৰুগড়ত ফাৰ্ষ্ট ছেশ্যন হৈছিলে ওকে তাৰপিছত এজন মানুহৰ কথা আহে অম্বিকাগিৰি ৰায় চৌধুৰী অ'কে এই যে তোমাৰ 1905ত বেংগল পাৰ্টিশ্যন হৈছিলে অ'কে বেংগলখন যে ইষ্ট বেংগল ৱেষ্ট বেংগল কৰি দিছিলে চ' তেতিয়া গোটেই ইণ্ডিয়াতে বহুত প্ৰটেষ্ট হৈছিলে যে সেইটো আগেইনষ্ট দ্য বেংগল পাৰ্টিশ্যন অ'কে আৰু 1911তো সেই বেংগল পাৰ্টিশ্যন এতিয়া আৰু এনাউন কৰি দিয়া হৈছিলে এতিয়া আৰু নাই বুলিও কৈ দিয়া হৈছিলে সেই 1905ত বেংগল পাৰ্টিশ্যনৰ পিছত আমি মানে ব্ৰিটিছৰ বস্তু ইউজ নকৰোঁ বুলি স্বদেশী মুভমেণ্ট এটা ষ্টাৰ্ট হৈছিলে অ'কে তেতিয়ালৈকে মহাত্মা গান্ধী পিকচাৰত অহা নাই সেই স্বদেশী মুভমেণ্টটোৰ অসমত ইমান প্ৰভাৱ পৰা নাছিলে পিছৰ মুভমেণ্টবোৰত কিন্তু অসমেও পূৰা সমানে পাৰ্ট লৈছিলে স্বদেশী মুভমেণ্টটোত অসমৰ ইমান তেনেকুৱা ৰোল নাছিলে কিন্তু এই মানুহজনে কিন্তু সেই স্বদেশী মুভমেণ্টটো
তেও অসমৰ ফালৰ পৰা যিখন যি মানে কন্ট্ৰিবিউচন কৰিছিলে বা তেও হে তেনেকুৱা এটা অসমত ষ্টাৰ্ট কৰিব খুজিছিলে বহুত জায়গাত গৈ তেও ছাত্ৰসকলক বা মানুহবিলাকক অৱেৰ কৰিছিলে সেই মানুহজন হৈছে অম্বিকা গিৰি ৰায় চৌধুৰী ওকে সো অসমৰ স্বদেশী মুভমেণ্টৰ লগত জড়িত বুলি কলে এও আছিলে অকল এও বহুত অৰ্গেনাইজেচন ফৰ্ম কৰিছিলে তাৰ ভিতৰত এক্সামত উঠা ইম্পৰ্টেণ্ট হৈছে তোমাৰ অসম সংৰক্ষণী সভা আৰু অসম জাতীয় মহাসভা ওকে এই যে মানুহজন অম্বিকা গিৰি ৰায় চৌধুৰী সেইটো সময়ত তোমাৰ তেও হি ৱাজ এ পোয়েট হি ৱাজ এ পলিটিকেল হেৰিও আছিলে তেওঁ কংগ্ৰেছৰ লগতো জড়িত আছিলে তেওঁ সাহিত্য সভাৰো সভাপতি হৈছিলে লিখা মেলাও কৰিছিলে তাৰোপৰি সেই জাতীয়তাবাদী টাৰ্মটো যে ইন একচুৱেল চেন্স আজিকালি তোমালোকৰ যতে ততে দেখা যায় বহুত জাতীয়তাবাদীৰ নামত বহুত ভণ্ড কিছুমান নিজৰ স্বাৰ্থৰ কাৰণে তেনেকুৱা বহুত মানুহ দেখা পাওঁ কিন্তু এনেকুৱা মানুহবোৰ আছিলে তোমাৰ সঁচাকৈয়ে যি অসমৰ জাতীয় মানে অসমৰ কাৰণে অসমীয়া ভাষাৰ কাৰণে একচুৱেলি যদি মনৰ পৰা কিবা মানে কৰিছিলে নিজৰ জাতিটোৰ কাৰণে এই অম্বিকা গিৰি ৰায় চৌধুৰী নামটো কিন্তু প্ৰথমত ল'ব লাগিব আৰু তেওঁক সেইকাৰণে অসম কেশৰী নাম দিয়া হৈছিলে আসাম কেশৰী এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন অসম কেশৰী কোন বুলি যদি সোধে অসম কেশৰী অম্বিকা গিৰি ৰায় চৌধুৰী অ'কে নামটোতে চোৱা তোমাৰ নামটোতে ফিল হয় ন এনেকুৱা অসম কেশৰী কোন হ'ব অম্বিকা গিৰি ৰায় চৌধুৰী অ'কে চ' অম্বিকা গিৰি ৰায় চৌধুৰী তেওঁ আৰু বহুত কিবা কিবি অৱদান আছে আমি ইয়াতে কুৱেশ্যন আহিব পৰা ইম্পৰ্টেণ্টকেইটা চালোঁ তেওঁ সেইটো সময়ত সেই আমি যে কৈছিলোঁ সেই ইষ্ট বেংগলৰ লগত যেতিয়া অসমক মাৰ্জ কৰা হৈছিলে তেতিয়া সেই বহুত মানে তোমাৰ ইষ্ট বেংগলৰ পৰা মাইগ্ৰেণ্টছ আহি তোমাৰ সেইটো সময়ত হয়তো মাইগ্ৰেণ্টছ নহ'ব বিকজ তেতিয়ালৈকে তোমাৰ বাংলাদেশ হোৱা নাছিলে সেই বেলেগ জেগাৰ পৰা মানুহ আহি আমাৰ চৰ এৰিয়াত বহিছিলে কাল্টিভেট কৰিছিলে সেই তেওঁ সেইটো সময়তে ৰিয়েলাইজ কৰিছিলে যে যদি অসমীয়া মানুহৰ হাতত অসমৰ ইকনমিটো নাথাকে অ'কে কাৰণ কি আল্টিমেটলি তোমাৰ জাতি এটা তোমাৰ চাৰ্ভাইভ কেনেকৈ কৰিব যেতিয়া তেওঁলোক নিজৰ ওপৰতে ছেল্ফ ইণ্ডিপেণ্ডেণ্ট হয় সেই জাতীয় চেতনাটো কিন্তু তেওঁ অসমৰ ইউথসকলৰ মাজত অসমৰ ৰাইজৰ মাজত বহুত কষ্ট কৰি তেওঁ বহুত চেষ্টা কৰিছিলে আৰু অসমীয়া ভাষাটোৰ কাৰণেও তেওঁ লিখা মেলাও কৰিছিলে এই মানুহজন এজন সাংঘাতিক মানুহ আছিলে বুলি ক'ব পাৰা অ'কে তাৰপিছত 1916ত অসম ছাত্ৰ সন্মিলন অ'কে এইটো ফাৰ্ষ্ট তোমাৰ ছাত্ৰ সকলৰ ষ্টুডেণ্টছ ইউনিয়ন টাইপ কি ফৰ্ম হৈছিলে ছাত্ৰ সন্মিলনীটো কিন্তু পিছত হৈছিলে সন্মিলনী বুলি এটা পাব পাৰা কিন্তু অসম ছাত্ৰ সন্মিলন লক্ষ্মীনাথ বেজবৰুৱা অ'কে এওঁৰ আমাৰ অসমীয়া লিটাৰেচাৰত বহুত যোগদান আছে লক্ষ্মীনাথ বেজবৰুৱাই ফৰ্ম কৰিছিলে অসম ছাত্ৰ সন্মিলন ইন 1916 অ'কে তাৰপিছত অসম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কেতিয়া ফৰ্ম হৈছিলে ইট ৱাজ ফৰ্মড ইন 1921 অ'কে কংগ্ৰেছটো ইতিমধ্যে তোমাৰ 1885ত ফৰ্ম হৈ গ'ল অসমত সেই কংগ্ৰেছৰ প্ৰভাৱ বা ভালকৈ তোমাৰ কংগ্ৰেছ অসমৰ এটা মানে অসমো সেই কংগ্ৰেছৰ এটা পাৰ্ট হিচাপে মানে অসমৰ পৰা এটা ব্ৰাঞ্চ এষ্টাব্লিছড হৈছিলে আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ ইন 1921 অ'কে আৰু সেইটো হৈছিলে মহাত্মা গান্ধী অসমলৈ প্ৰথমবাৰ আহিছিলে সেইটো সুধিব পাৰে ৱেন ডিড মহাত্মা গান্ধী ভিজিটেড আসাম ফৰ দ্য ফাৰ্ষ্ট টাইম হি ভিজিটেড ইন 1921 ডিউৰিং দ্য ফৰ্মেশ্যন অফ আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ অ'কে আৰু এই অসম প্ৰভিঞ্চিয়েল কংগ্ৰেছটো তোমাৰ যে সেই অসম এছ'চিয়েশ্যন ফৰ্ম হৈছিলে অলমষ্ট একেই মানুহখিনিয়ে আছিলে আৰু অসম এছ'চিয়েশ্যনটোৱে তোমাৰ মাৰ্জ হৈ পেলাই তোমাৰ আল্টিমেটলি মেইন অৰ্গেনাইজেশ্যন সেইটো সময়ত অসম প্ৰভিঞ্চিয়েল কংগ্ৰেছ হৈ গ'ল অ'কে তাৰপিছত হৈছে মহাত্মা গান্ধী অসমলৈ কেইবাৰ আহিছিলে মহাত্মা গান্ধী অসমলৈ টোটেল 4 বাৰ আহিছিলে অ'কে মানে ইতিমধ্যে তোমাৰ সেই মহাত্মা গান্ধী ছাউথ আফ্ৰিকাৰ পৰা ঘূৰি আহিলে অ'কে ঘূৰি আহি তেওঁ এইটো সময়ত এক্টিভ মানে ইণ্টাৰেষ্ট পলিটিক্সত লৈছে আৰু আৰু এক্টিভ ইণ্টাৰেষ্ট লৈছে মানে তেওঁৱে গোটেই নেশ্যনখন লিড কৰিলে বুলি ক'ব পাৰা আৰু তেওঁ যে সেই অসমলৈ আহে এনেকুৱা হৈছিলে তোমাৰ সেই তাৰ আগত যে কৈছোঁ স্বদেশী মুভমেণ্টটো এতিয়া ইমান পাৰ্টিচিপেশ্যন নাছিলে কিন্তু তোমাৰ মহাত্মা গান্ধী এনেকুৱা এজন মানুহ আছিলে তেওঁ আহি যে মানুহবিলাকক কয় যে এনেকুৱা কৰিব লাগে তেনেকুৱা কৰিব লাগে মানুহসকলে সেইটো সময়ত চকুমুটি তোমাৰ মহাত্মা গান্ধীৰ পিছত গুচি গৈছিলে মহাত্মা গান্ধীয়ে কৈছে গতিকে মানে ঠিক আছে তোমাৰ মানুহ গোটেই তেওঁৰ লগত যোগ হৈ আল্টিমেটলি তেওঁ গোটেই ইণ্ডিয়াখনকে ভাবা সেইটো সময়ত তোমাৰ ফোন নাছিলে তোমাৰ এনেকুৱা ভিডিঅ' নাছিলে যে
তেও রেকর্ড কৰি কৰি সবকে কব তেও তেনেকেই জায়গায় জায়গায় গৈ গৈ গুটি কান্ট্রিখনকে নিজৰ লগত লৈ গৈছিলে মানে ইউ থিংক এবাউট দ্য ইনফ্লুয়েন্স কেনেকুৱা এজন ইনফ্লুয়েন্সিয়াল মানুহ আছিলে ওকে সো বাকিটো ফ্রিডম স্ট্রাগলত তেও কি অৰিহণা আছিলে হেখিনি আমি জানোৱে বা হেখিনি আমি ইণ্ডিয়ান হিষ্ট্ৰিত ইণ্ডিয়ান নেচনেল ফ্রিডম মুভমেণ্টত উই আৰ গোইং টু ষ্টাডি ওকে সো ইট এইটো মনত ৰাখিবা 21 26 34 46 এই দুটা ইম্পৰ্টেণ্ট অ'কে চাৰিবাৰ আহিছিলে প্ৰথমবাৰ আসাম প্ৰভিনচিয়েল কংগ্ৰেছ ফৰ্মেশ্যনৰ টাইমত দেন 26ত আহিছিলে অসমত তোমাৰ হেৰি হৈছিলে কংগ্ৰেছৰ এটা ছেশ্যন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ 41st ছেশ্যনটো ক'ত হৈছিলে অসমত হৈছিলে সেইটো কুৱেশ্যন আহিব পাৰে কোনটো ছেশ্যন অসমত হৈছিলে 41st ছেশ্যনটো কোনটো ইয়েৰত হৈছিলে 1926টো অসমৰ ক'ত হৈছিলে পাণ্ডু গুৱাহাটী অ'কে এই পইণ্টটো ৰিলেটেড বহুতকেইটা কুৱেশ্যন আছে চ' তাৰপিছত প্ৰেচিডেণ্ট কোন আছিলে শ্ৰীনিবাস আয়েংগাৰ অ'কে এই গোটেইকেইটা পইণ্টে ইম্পৰ্টেণ্ট ৰাইট আৰু সেইটো সময়ত তোমাৰ মহাত্মা গান্ধী আহিছিলে গোটেই ইম্পৰ্টেণ্ট লিডাৰ্ছ যেনে ৰাজেন্দ্ৰ প্ৰসাদ মতিলাল নেহৰু চৰ্দাৰ পাটেল ইংলেণ্ড তোমাৰ নেশ্যনেল মুভমেণ্টৰ লগত জড়িত লিডাৰ্ছ কিন্তু সেইটো সময়ত অসমলৈ আহিছিলে এই 41st ছেশ্যনটো এটেণ্ড কৰিবৰ কাৰণে অ'কে প্ৰেচিডেণ্ট আছিলে শ্ৰীনিবাস আয়েংগাৰ অ'কে আৰু 1921ত ফাৰ্ষ্ট নেশ্যনেল স্কুল অফ আসাম এষ্টাব্লিছ হৈছিলে এইটো কেতিয়াবা সুধিব পাৰে তিলক মেমৰিয়েল স্কুল ইন গুৱাহাটী অ'কে এণ্ড সেইযে একচুৱেলি 1921ত আহিছিলে তাৰ আগতে 1920ত নন কোঅপাৰেশ্যন মুভমেণ্ট লঞ্চ কৰিছিলে মহাত্মা গান্ধীয়ে অ'কে আমি জানো সেইটো চ' সেই মহাত্মা গান্ধী অহাৰ পৰাই তোমাৰ অসমৰ পৰাও বহুত মানে পাৰ্টিচিপেশ্যন পোৱা গ'ল তোমাৰ এই পিছৰ মুভমেণ্টকেইটাত কিন্তু অসমেও ফুল ফ্লেজেডলি একদম ইণ্ডিয়াৰ ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেঞ্চত অসমৰো পূৰা সমানে অৰিহণা আছিলে এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট ইন 1921 তাৰমানে অসমে তেতিয়ালৈ তোমাৰ গান্ধীৰ নন কোঅপাৰেশ্যন মুভমেণ্টত অসমেও পাৰ্টিচিপেট কৰিছে অ'কে সেই মুংৰী বা মালতী মেন অ'কে ফাৰ্ষ্ট ৱুমেন শ্বহীদ আছিলে বুলি কোৱা যায় অ'কে তেওঁ সেই মুভমেণ্টত তেওঁ ব্ৰিটিছৰ এগেইনষ্টত লিড কৰিছিলে আৰু তেওঁ সেইটো সময়ত শ্বহীদ হৈছিলে অ'কে তেওঁৰ কথা কেতিয়াবা কুৱেশ্যন বনে যে কোন ফাৰ্ষ্ট শ্বহীদ আছিলে অসমীয়া মহিলা মুংৰী বা মালতী মেন অ'কে 1921ত তাৰপিছত এই 1926ত যে কংগ্ৰেছৰ ছেশ্যন হৈছিলে তাত অপেনিং গানটো আছিলে এইমাত্ৰ যে কৈছিলে অম্বিকাগিৰি ৰায়চৌধুৰীৰ কথা তেওঁ বহুত এনেকুৱা গান কিছুমান লিখিছিলে জাতীয় চেতনা থকা সেই ইয়াৰ অপেনিং গানটো সেই অম্বিকাগিৰি ৰায়চৌধুৰীৰে এটা গান আছিলে শুনিছা চাগে আজি বন্দকী চন্দেৰে ফেমাছ গান এটা হয় এই অপেনিং ছেশ্যনটোত তেওঁ সেইটো গানেদি ষ্টাৰ্ট কৰা হৈছিলে অ'কে তাৰপিছত 1927ত অ মোৰ আপোনাৰ দেশ সকলোৱে জানো সেইটো জাতীয় সংগীত হিচাপে আমি অসমৰ জাতীয় সংগীত কেতিয়াৰ পৰা হেৰি কৰা হৈছিলে 1927ত অ মোৰ আপোনাৰ দেশ অ'কে তাৰপিছত অসম প্ৰদেশ কংগ্ৰেছ এই যে অসম প্ৰদেশ কংগ্ৰেছ বা প্ৰভিনচিয়েল কংগ্ৰেছ ষ্টাৰ্ট হ'ল তাৰ প্ৰথম প্ৰেচিডেণ্টজনৰ কথা সোধে হা তাৰ প্ৰথম ছিলেক্টেড প্ৰেচিডেণ্ট হৈছে ছবিলাল উপাধ্যায় এই দুইটা মনত ৰাখিবা ছিলেক্টেড প্ৰেচিডেণ্ট বুলি ক'লে ছবিলাল উপাধ্যায় আৰু ইলেক্টেড মানে ইলেকশ্যন পাতি কাক প্ৰেচিডেণ্ট কৰিছিলে কুলধৰ চলিহা অ'কে কিন্তু যদি ফাৰ্ষ্ট প্ৰেচিডেণ্ট বুলি সোধে ইলেক্টেড বা ছিলেক্টেড নকয় আমি ধৰি ল'ম যে সেই ইলেক্টেডজনৰ কথাই সুধিছে আৰু একচুৱেলি অপশ্যনকেইটা চালেও আমি গম পাম কুলধৰ চলিহা তেতিয়া অ'কে কিন্তু যদি মেনশ্যন কৰি দিয়ে ছিলেক্টেড প্ৰেচিডেণ্ট কোন তেতিয়াহ'লে ছবিলাল উপাধ্যায় আৰু ইলেক্টেড প্ৰেচিডেণ্ট কোন কুলধৰ চলিহা অ'কে এইখিনিলৈকে ঠিকে আছে অ'কে লেট আছ চি নেক্সট কি ইম্পৰ্টেণ্ট ইভেণ্ট আহিব দাণ্ডি মাৰ্চ অ'কে দাণ্ডি মাৰ্চ সেই গান্ধীজী অহাৰ পাছত এজ আই হেভ টল্ড ইউ অসমৰ পৰাও তোমাৰ ফুল পাৰ্টিচিপেশ্যন হৈছিলে ইন অল দিছ নেশ্যনেল ফ্ৰীডম মুভমেণ্টছ অ'কে চ' দাণ্ডি মাৰ্চ যেতিয়া হৈছিলে ইট ৱাজ এ পাৰ্ট অফ দ্য চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট অ'কে 1930ত 1920ত নন কোঅপাৰেশ্যন মুভমেণ্ট হৈছিলে 1930ত চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট অ'কে বোথ ৱেৰ লঞ্চড বাই মহাত্মা গান্ধী চ' 1930ত যিটো চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট মাৰ্চত ইন মাৰ্চ 1930 গান্ধীজী মানে ব্ৰিটিছৰ নিমখ আমি ইউজ নকৰোঁ বুলি গান্ধীলৈকে এটা যিটো যাত্ৰা কৰিছিলে গান্ধীজীয়ে দ্য কুৱেশ্যন ইজ আছ যে অসমৰ পৰা কোনে সেই দাণ্ডি মাৰ্চত পাৰ্ট লৈছিলে অ'কে ৰিমেম্বাৰ দ্য নেম
লীলাধর বড়ুয়া ওকে এটা কোয়েশ্চন ইম্পর্টেন্ট দেন আনাদার নেম উই হ্যাভ টু নো রানী দাতিলু ওকে তেওঁ নামটো ইম্পর্টেন্ট বিকজ শি ওয়াজ আ প্রমিনেন্ট ফ্রিডম ফাইটার অফ দ্যাট টাইম তেওঁ আছিলে অফ নাগা অরিজিন ওকে এটা কোয়েশ্চন কেতিয়াবা আহে কিন্তু তেওঁ শি ফোট ফর দ্য ফ্রিডম অফ ইন্ডিয়া ফ্রম দ্য স্টেট মণিপুর ওকে মণিপুর ফ্রিডম মুভমেন্ট এই রানী টাইটেল টু ইট ওয়াজ গিভেন বাই পণ্ডিত জওয়াহরলাল নেহরু ওকে শি ওয়াজ অ্যারেস্টেড আর সেই জেলের পর উলা টাইমত তেনেকুৱা তার পাছত মানে তেওঁ কন্ট্রিবিউশন দেখি পণ্ডিত জওয়াহরলাল নেহরুয়ে তেওঁ এই রানী টাইটেল টু দিছিলে ওকে তেওঁ অরিজিনালি নাগা হয় সেইটো কেতিয়াবা সুধিব পাৰে মানে মানুহে কনফিউশন লগায় কেতিয়াবা যদি অপশনত নাগালেণ্ড থাকে নাগালেণ্ড দি দিয়ে বাট তেওঁ আছিলে মণিপুৰত ওকে Then another question, Jareke Lilathar Borua, he was the first SMS to take part in Dandi March Puthe. Another question Puthe, Round Table Conference. Okay, Ta Okomar, Tiriho Round Table Conference was in Amijano. He 1930 Round Table Conference Khamat, Tuma Okomar Ajan Netaya Ba Leader Hai Part Lezile. Tiyan Naam Tu Puthe, he was Chandradhar Borua. Okay, Jareke Tuma, Ami Agathe Puhi Silu Je, আইএনসি ইন্টারন্যাশনাল কংগ্রেস যেটা ফর্ম হয়েছিল 86ত আইএনসি যেটু দ্বিতীয় সেশন ওকে ফার্স্ট সেশন ওয়াজ হেলড ইন 1885 ইন বোম্বে সেকেন্ড সেশন 1886 ইন ক্যালকাটা সেই ক্যালকাটা সেশনটুত অসমৰ পৰা কোনে পার্ট লৈছিল সেইটো মই কেনেকৈ মনত ৰাখিবলৈ কৈছিল আইএনসি সেকেন্ড সেশন 1886ত কলকাতাত তোমাৰ এনসি পৰা নবীন চন্দ্র বৰদলৈ ওকে তেনেকৈ তোমাৰ দাণ্ডী মাৰ্চত কোন আছিল লীলাধৰ বৰুৱা আৰু ৰাউণ্ড টেবল কনফাৰেন্সত কোন আছিল চন্দ্ৰধৰ বৰুৱা ওকে এই দুটা নাম কনফিউজ নকৰিবা ওকে চন্দ্ৰধৰ বৰুৱাটো কেনেকৈ মনত ৰাখিবা ৰাউণ্ড টেবল ৰাইট ৰাউণ্ড মানে গোল টেবল সো চন্দ্ৰ চন্দ্ৰ আমি চন্দ্ৰটো কথা কওঁ যদি চন্দ্ৰটো ফুল মনত ভুল ওকে গান্ধীজি কংগ্রেস উই ফর্মড তারপর 1930ত সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট এজন লীলাধর বৰুৱা গৈ পার্টিসিপেট করেছিল তারপর 1942 কি মুভমেন্ট গান্ধীজিয়ে লঞ্চ করেছিল উই অল নো দ্য ফেমাস ইন 1942 উই হ্যাভ দ্য কুইট ইন্ডিয়া মুভমেন্ট ওকে ভারত ছোড়ো আন্দোলন কুইট ইন্ডিয়া মুভমেন্ট ইয়াত গান্ধীজি এটা শ্লোগান দিছিলে ডু অৰ ডাই ওকে মানে ব্ৰিটিছক এবাৰ খেদিবই লাগিব ডু অৰ ডাই ওকে সেই 1942 মুভমেণ্টটো অসমতো তোমাৰ বহুত ইট গেইনড মমেণ্টাম বহুত তোমাৰ ষ্টুডেণ্টছে পাৰ্টিচিপেট কৰিছিলে কলেজ স্কুলৰ পৰা সৰু সৰু ছাত্ৰ ছাত্ৰীসকলেও পুৰা উইথ ফুল ফ'ৰ্চ ডে গান্ধীজীয়ে যেনেকৈ আহ্বান জনাইছিলে তেনেকৈ উই দে জাম্প ইন টু দ্য মুভমেণ্ট ওকে কুইট ইণ্ডিয়া মুভমেণ্ট তেতিয়াই 1942ত কনকলতা বৰুৱা আমি সকলোৱে নাম শুনিছো লগতে মুকুন্দ কাকতি আছিলে গহপুৰত ঠেৰে মাটিয়াত ওকে শ্বহীদ হৈছিলে কনকলতা বৰুৱা শি ৱাজ জাষ্ট 14 ইয়াৰ্ছ অফ এইজ ওকে সেইটো ষ্টৰি আমি জানো তেওঁ জাতীয় পতাকা উত্তোলন কৰিব গৈছিলে উত্তোলন কৰিব নিদিছিলে আগবাঢ়িব মানা কৰিছিলে বাট তেওঁ ষ্টিল কৈছিলে তেওঁ গুলীয়াই হত্যা কৰা হৈছিলে ইয়াতে আৰু এটা আছে সেই তোমাৰ 1942 আন্দোলনতে সেম কেছ তিলেশ্বৰী বৰুৱা বুলি ওকে ঢেকীয়াজুলি শি ৱাজ ইভেন ইয়াংগাৰ দেন কনকলতা তেওঁ হোৱাৰ অকল 12 বছৰ আছিলে তেওঁ সেই 12 বছৰ বয়সত তোমাৰ সেই ফ্লেগ লৈ যাওঁতে তেওঁকো ব্ৰিটিছে গুলী মাৰি হত্যা কৰিছিলে ওকে কিন্তু কনকলতা বৰুৱাৰ কথা আমি যিমান ফেমাছ
টিলেস মানে আমি যিমান শুনো সেই টিলেশ্বরী বৰুৱাৰ কথা নুশুনো এতিয়া নতুনকে তেওঁৰ কথা আৱিষ্কাৰ কৰাৰ পিছত অলপমান পপুলাৰিটি পাইছে মানুহে গম পোৱা হৈছে কিন্তু এক্সাম পইণ্ট অফ ভিউ পৰ মেইনলি কনকলতা বৰুৱাৰ কথাই সোধে 1942 20 ছেপ্টেম্বৰ গহপুৰটো সোধে অ'কে তাৰপিছত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সোধে মৃত্যু বাহিনী কোনে ফল কৰিছিলে ভেৰি ইম্পৰ্টেণ্ট নামটো মনত ৰাখিবা পুষ্পলতা দাস ওকে আৰু বহুত এজন ইমিনেণ্ট পাৰ্চনেলিটি বুলি ক'ব পাৰি এগৰাকী তেওঁ সেই ফ্ৰীডম মুভমেণ্টত পুৰা উইথ ফুল ফ'ৰ্চ তেওঁ জপিয়াই পৰিছিলে বা তেওঁ আৰু বহুত কণ্ট্ৰিবিউচন আছে বাট এক্সাম পইণ্ট অফ ভিউৰ পৰা তেওঁ কি ফল কৰিছিলে সোধে মৃত্যু বাহিনী অ'কে মৃত্যু বাহিনীটো বেচিকেলি এটা মহিলাসকলৰ বাহিনী আছিলে মানে সেইটো সময়ত মাইকী মানুহবোৰকো পুৰা ফুল ফ'ৰ্চত তেওঁলোকো এটা নিজৰ বাহিনী বনাই ফ্ৰীডম মুভমেণ্টত তেওঁলোকে জইন কৰিছিলে আৰু এই মৃত্যু বাহিনী তেওঁ দুটা একচুৱেলি ফৰ্ম কৰিছিলে শান্তি বাহিনী আৰু মৃত্যু বাহিনী এই মৃত্যু বাহিনীটোৰ স্পেচিয়েলিটি কি ইয়াত এইটো চৰ্ট অফ এ চুইচাইড স্কুৱেড অ'কে ইমেজিন কৰা সেইটো টাইমত সেই পুষ্পলতাত আছে মানে ছোৱালীবিলাক বা তাতকৈ অলপ ডাঙৰ মানে অল এজ ফিমেল গ্ৰুপক তোমাৰ এনেকুৱাকৈ মটিভেট কৰিছিলে যে ইউ ইটা ডাই মানে গান্ধীজীৰে যিটো শ্লোগান ডু অৰ ডাই মানে মৰিলেও মৰিবা কিন্তু উই আৰ গোইং টু এচিভ ফ্ৰীডম সেই কনকলতা দাসো কোৱা হয় যে সেই মৃত্যু বাহিনীৰে তেওঁ জইন কৰিছিলে মৃত্যু বাহিনীৰ পৰাই তেওঁ বহুত ইনস্পিৰেশ্যন পাইছিলে যে সেইকাৰণে মানা কৰা স্বত্তেও মৰিলেও মৰিম বুলি কিন্তু নেশ্যনেল ফ্লেগ হইষ্ট কৰিমেই বুলি কনকলতা বৰুৱা তেওঁলোকে গৈছিলে অ'কে মৃত্যু বাহিনীৰ ফাউণ্ডাৰ কোন পুষ্পলতা দাস অ'কে তাৰপিছত কুশল কোঁৱৰ কুশল কোঁৱৰক মনত ৰাখিব লাগিব তেওঁৰ কথাও আমি শুনিছো কুশল কোঁৱৰ ৱাজ হেংড ইন যোৰহাট জেইল গোটেইকেইটা পইণ্টছ ইম্পৰ্টেণ্ট যোৰহাট জেইল 15 June 1943 অ'কে এইটো ইম্পৰ্টেণ্ট 15 June 1943 একিউজড অফ ডিৰেইলমেণ্ট ইন সৰুপথাৰ গোলাঘাট মানে কুশল কোঁৱৰক তেওঁ সেই ট্ৰেইন লাইন বেয়া কৰি ট্ৰেইন এখন ব্ৰিটিছৰ হেৰি কৰা বুলি তেওঁক সেইটো একিউজ কৰি কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিলে যোৰহাট জেইলত 15 June 1943 কিন্তু কোৱা হয় যে তেওঁৰ ওপৰত যিটো একিউজেশ্যন আনিছিলে সেইটো বহুত ভুল বুলি কোৱা হয় তেওঁ একচুৱেলি এজন গান্ধীজীৰ বা গান্ধীয়ান প্ৰিন্সিপলৰ ফলোৱাৰ আছিলে হি ৱাজ এ ফলোৱাৰ অফ নন ভায়লেঞ্চ অ'কে তেওঁ সেইটো কাম কৰা নাছিলে বুলি কয় কিন্তু বাট ব্ৰিটিছে উইদাউট ট্ৰায়েল তেওঁক ধৰি পেলাই ফাঁচি দি দিলে আৰু সেই কুইট ইণ্ডিয়া মুভমেণ্টৰ একমাত্ৰ মানুহ যাক ফাঁচি দিয়া হৈছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত হি ৱাজ কুশল কোঁৱৰ অ'কে নেক্সট চাওঁ তাৰপিছত কি হল সি উই টক এবাউট অসমক কেনেকে কেনেকে তোমাৰ আনিব প্ৰথম বেংগল প্ৰভিন্স তাৰপিছত চিফ কমিশনাৰ আণ্ডাৰলে আসাম প্ৰভিন্স তাৰপিছত আসাম লেজিছলেটিভ এছেম্বলি অকি কেনেকে শাসনটো অসমৰ ওপৰত ভাগ কৰা হৈছিলে সো সেই যে 1937ত তোমাৰ আসাম লেজিছলেটিভ এছেম্বলি ফৰ্ম কৰিছিলে তাৰে মানুহক নিজে ইলেকশ্যন পাতি তেওঁলোকৰ কেণ্ডিডেট মানে আমাৰ ইণ্ডিয়াত মানুহ কেণ্ডিডেট হিচাপে তেওঁলোক সেই ইলেকশ্যন উঠিব পাৰিছিলে অ'কে চ' সেই আসাম লেজিছলেটিভ এছেম্বলি ইট ৱাজ এ প্ৰভিশ্যন অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 অ'কে তাৰ মতে আছিলে আৰু সেইমতে প্ৰথম কোৱালিশ্যন গভৰ্ণমেণ্ট ইন আসাম ৱাজ ফৰ্ম বাই ছাৰ সাদুল্লাহ অ'কে ছাৰ ছাইদ সাদুল্লাহ তেওঁক সেই ছাৰ উপাধি ব্ৰিটিছসকলে দিছিলে ছাৰ সাদুল্লাহ বা সাদুল্লাহ চাহাব বুলি মোৰ পপুলাৰলি হি ইজ নোন এজ তেওঁ প্ৰথম কোৱালিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে 1937ত অ'কে তাৰপিছত 1938ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ মানে তোমাৰ সেইটো সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটি আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ তেওঁলোকে নেক্সট ফৰ্ম কৰিছিলে 1938ত ছাবিল্লা চাহাবৰ কথা এইটো কোৱা হয় যে তেওঁ সেই মহম্মদ আলী জিন্নাৰ লগত মুছলিম লীগৰ লগত ক্লজ আছিলে তেওঁ ভাল টাৰ্মছ আছিলে আৰু তেওঁ সেই যে বহুত তেওঁ হেল্প কৰিছিলে বহুত সেই ইষ্ট বেংগলৰ পৰা মাইগ্ৰেণ্টছ আৰু সেই চৰ এৰিয়াটোত চৰ এৰিয়াবিলাকত অসমত তেওঁলোকে কাল্টিভেশ্যন এগ্ৰিকালচাৰ ষ্টাৰ্ট কৰিছিলে আৰু তেওঁ ট্ৰাই কৰিছিলে যে অসমখন যাতে ইষ্ট পাকিস্তানৰ পাৰ্ট হয় অ'কে বাট সেই গোপীনাথ বৰদলৈ আৰু তেওঁৰ নিচিনা বহুত মানুহে বহুত ট্ৰাই কৰি কষ্ট কৰি সেইটো সময়ত ফাইনেলি অসমখন তোমাৰ ইণ্ডিয়াৰে উই আৰ নাও আ পাৰ্ট অফ ইণ্ডিয়া অ'কে আৰু সেইটো সময়ত তোমাৰ গোপীনাথ বৰদলৈ আৰু ছাদুল্লাহ চাহাবৰ মাজত তোমাৰ
এবাৰ তেওঁ যদি গভৰ্ণমেণ্ট ফৰ্ম কৰে নেক্সট তোমাৰ গোপীনাথ বৰদলৈ আকৌ তেওঁ পাৱাৰলৈ আহিলে 1939ত তেওঁ নিজে ৰিজাইন দিছিলে 1941ত সেই 41-42 গভৰ্ণৰ ৰোল চলিলে তাৰপিছত 42ত আগেন সাদুল্লা চাহাব হ'ল তাৰপিছত ফাইনেলি 46লৈকে সাদুল্লা চাহাব হ'ল হি ৱাজ ইন পাৱাৰ দেন 46 বা 47লৈ গোপীনাথ বৰদলৈ হ'ল অ'কে তাৰপিছত From 47 to 1950, okay. So, গোপীনাথ বৰদলৈৰ কথা আমি সকলোৱে জানো তেওঁ ভাৰত ৰত্ন দিয়া হৈছিলে অটল বিহাৰী বাজপেয়ীৰ দিনত গুৱাহাটীৰ আমাৰ যিটো এয়াৰপৰ্ট সেইটো গোপীনাথ বৰদলৈ নামতে নামকৰণ কৰা হৈছে আৰু সেই গোপীনাথ বৰদলৈৰ টাইটেল কি আছিলে তেওঁ কি বুলি জনা গৈছিলে লোকপ্ৰিয় অ'কে আমি জানো লোকপ্ৰিয় গোপীনাথ বৰদলৈ কেতিয়াবা সুধি এই লোকপ্ৰিয় টাইটেলটো গোপীনাথ বৰদলৈ কোনে দিছিলে জয়ৰাম দাস দলতৰাম অ'কে গোপীনাথ বৰদলৈক লোকপ্ৰিয় টাইটেলটো কোনে দিছিলে জয়ৰাম দাস দলতৰাম In 1950, Tumar finally Assam was recognized as the state of the Indian Union and Gopinath Bordoloi was the first Chief Minister of Assam. Okay, so ekhane leke amar hoye gol modern history ba colonial history. Okay, next ahibo tumar the post independence period tamne 1947 or para etia loke সেইখিনি একচুৱেলি হিষ্ট্ৰী মানে ৰিচেণ্ট ইভেণ্টছতে পৰিব অ'কে ষ্টিল আমি কেইটামান ইম্পৰ্টেণ্ট পইণ্ট চাই লওঁ তোমাৰ ইম্পৰ্টেণ্ট হ'ল আফটাৰ ইণ্ডিপেণ্ডেন্স তোমাৰ চোৱা ইণ্ডিপেণ্ডেন্সৰ আগলৈকে অসমখন তোমাৰ অলং উইথ দ্য ছেভেন ছিষ্টাৰ্ছ ইট ৱাজ আ বিগাৰ ষ্টেট অ'কে আমাৰ গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেট গোটেইখিনিকে অসম বুলি কোৱা হৈছিলে বাট আফটাৰ ইণ্ডিপেণ্ডেন্স লাহে লাহে The state separated from Assam. Kuntu year Kunkhon state separate hoisile hetu important hoy. Okay, first union territory hoisile Akhomor pra atori then they became independent state, each state. Okay, so state kikhon ke ki hoy tumar Akhomor ekdom uporot ase Arunachal, then Nagaland, then Manipur, Mizoram, okay, Tripura and then ifale Meghalaya. Okay, majot tumar Akhomkhon. So, চাওঁ আমি কেতিয়া ষ্টেট হৈছিলে অ'কে ইন 1963 নাগালেণ্ড বিকেম আ ষ্টেট অ'কে দেন 72ত মণিপুৰ মেঘালয় এণ্ড ত্ৰিপুৰা অ'কে 63ত প্ৰথম নাগালেণ্ড ষ্টেট হৈছিলে তাৰপিছত 72ত মণিপুৰ মেঘালয় এণ্ড ত্ৰিপুৰা এণ্ড ফাইনেলি 1987ত অৰুণাচল প্ৰদেশ এণ্ড
Mizoram. Okay, hoi gul tomar 1, 2, 3, 4, 5, 6, including Assam, our 7 sisters. Okay, is on tinta monotakiba. Okay, tar pasot. Aro ketaman important point hoise. Tomorrow, when was the capital shifted to Guwahati? Okay, agote ami janu je amar capital Shillongot asile. So this capital, it was shifted to Guwahati in 1972. Okay, hetu question ahe ketiaba, because 1972 ki hoisile Meghalaya, it became an independent state. Okay, akhomor logot nasile, gotike it was necessary je Shillongor pra tetia capital to Assam, it should be shifted. Okay, so finally in 1972, when Meghalaya became a separate independent state, the capital was shifted to Guwahati. That is not actually like in the colonial period or the modern history period, our freedom struggle was a lot of things. Okay, after that, Okhomot tenekwa kobolo gole, Okhom Andolon asile. Okay, Okhom Andolon, the Assam movement or the Assam agitation, hetu tomar bidehi khedwa andolon eta asile. He is in 1900s, so tomar he East Bengal pa bahut kini immigrants ba manhu ahisile Okhomor sor area bilakot teluk they started cultivating and growing crops and living there. So he problem to imane bahi gosile dine dine mane tomar he 1905 manot start hoy mane jetia tomar Bengal partition hoisile tar pisot East Bengal ar Okhomok eta province or under anidia hoisile je 1920 leke that population it became almost four folds 3 to 4 times hoy gosile. Okay, so tar pra dekh swadhin hol tomar East Pakistan create hol ekon separate country hoy gol. Then tomorrow even Bangladesh create for passport to etia lokor kintu immigration or problem to solve for nai tomar belek belek sarkar hi kono nai jodi jalok vote bank hisabe use kore kono bai religious politics or kane use kore, but still the problem has not been solved. Okay, aru hetu problem or karone Okhom Andolon hoisile ketia ekeni kotha actually ami janu to ke nijor madeta ko khudhibo pora hetu samoy ki situation hoisile Okhomot. Okay, keneke iman manhu mane there were so many tears. Okay, kiman manthe mane nijor pran disile e movement tot finally pratham shohid jonor nam khudhibo pare mone rakhiba Khargeshwar Talukdar. Okay, Khargeshwar Talukdar Okhom Andolonor pratham shohid asile eo aru bahut kijon asile eo kotha pratham boli khudhe tar pisot finally the Assam Accord was signed 1985 hetu homot prime minister Rajiv Gandhi logot epalo pra tomar leader asila Assam Prafulla Kumar Mahanto Assam Accord sign kora pasot finally the Assam movement or Okhom Andolon onto porile kintu tothapiu jodiu Assam Accord sign hol eko tomar fruit. Okay, there was no eko tomar solution nolale because tomar yar pisoto we see that Kebor Andolon hol recently NRC logot iman khini hol, but still this problem is still there. Okay, ekita mon rakhiba 85 ot Assam Accord aru eta question yate bonibo pare je India to my youngest chief minister kun asile. Okay, the youngest chief minister of India he Okhom Accord or pisat je to my Assam pra AGPA hakon bhar loisile Prafulla Kumar Mahanto. Okay, te asile gute India bitorote youngest chief minister boli kua hoy. He was just 33 years of age at that time jetia te chief minister hoisile. Okay, so Okhom Andolon aru bhasha andolonor kotha khudhibo pare je tar pratham shohid kun asile bhasha andolonor so tomar he 1826 ot yantabur pisot 36 ot bengali impose kori disile. Okay, hetu moy bahut okhomia amar kejonar manhe bahut kosto kori ako 74-75 ot jetia chief commissioners provincial ako okhomia tu reinstate korisile tar sot he Assam official language act or mote 1916 okhom tu okhomot okhomia official bhasha hisabe hetu homoy tor Bimala Prasad Solihar sarkar asile teo bahut lagi meli etu kam korisile je okhomot okhom thui official language hobo tar pisot medium of instruction loi eta ako andolon hoisile tomar bhasha andolon 1972 mane tomar
যদিও অফিচিয়াল ল্যাঙ্গুয়েজ অসমীয়া আছিলে, তোমাৰ অলপ সর্ট অফ বাইলিংগুয়েল কৰি দিবলৈ ট্রাই কৰিছিলে, মানে বেঙ্গলীটো আকৌ ইম্পোজ কৰিবলৈ অলপমান তেনেকুৱা কিবা কিবি কনফ্লিক্ট হৈছিলে। সো সেইটো সময়ত ভাষা আন্দোলন হৈছিলে, ভাষা আন্দোলনৰ শহীদ আছিলে প্ৰথম মুজাম্মিল হক, হি ওয়াজ আ ইয়াং বয় অফ 12 ইয়ার্স, আৰু অনিল বৰা, ওকে, তেওঁ সেইটো সময়ত আছো উপসভাপতি আছিলে। এই দুজন ভাষা আন্দোলন 1972 প্ৰথম শহীদ বুলি কোৱা যায়। ওকে, শহীদ মানে একচুৱেলি তেওঁলোকে আছুৰ ফালৰ পৰা সেই অসমীয়াটোৱেই যাতে একমাত্ৰ অফিচিয়েল লেংগুৱেজ হয় এনেকুৱা ধৰণৰ এটা বেংগলী লগত লগ লাগি যাতে বাইলিংগুৱেল কৰি নিদিয়ে তেনেকুৱা এটা আন্দোলন কৰিছিলে। এদিন অসম বন্ধ দিছিলে সেই মুজাম্মিল হকতে, সেই দোকান মানে এটা বেংগলী এরিয়াত বন্ধ করবলে যাওতে তেওঁলোকক সেই হত্যা করা হয়েছিল বলে তেনেকুৱা এটা কথা আছে। ওকে, নামটো মনত রাখিবা, মুজাম্মিল হক। ওকে, তারপর নেক্সট আমি ফার্স্ট 5 সিএম কিজনের নামগিটা চাই লো। ওকে, এইটা আমি জানোই, তোমার দ্য ফার্স্ট সিএম অফ আসাম ওয়াজ গোপীনাথ বৰদলৈ। ওকে, তেওঁ ভারত রত্ন হয়, তেওঁক লোকপ্ৰিয় বুলি কোৱা হয়, হি ৱাজ ভেৰি মাছ পপুলাৰ এমাং দ্য পিপল। লোকপ্ৰিয় টাইটেলটো কোনে দিছিলে, জয়ৰাম দাস দৌলতৰাম। অ'কে, এণ্ড টু বি ছেফ, একচুৱেলি গোটেইকেইজনৰে, তোমাৰ 15 চিফ মিনিষ্টাৰ্ছ গোটেইকেইজনৰে নাম মনত থাকিব লাগে। অ'কে, তথাপিও টু বি ছেফ ফাৰ্ষ্ট 5 কেইজনৰ নামটো মনত ৰাখিবা, কাৰণ কি আজিকালি তোমাৰ ডাইৰেক্ট ফাৰ্ষ্ট চিফ মিনিষ্টাৰ বুলি নুসুধে, ছেকেণ্ড বা থাৰ্ড, অ'কে, কুৱেশ্যন তেনেকৈ আহে। ছেকেণ্ড আছিলে তোমাৰ বিষ্ণুৰাম মেধি, বিমলা প্ৰসাদ চলিহা, মহেন্দ্ৰ মোহন চৌধুৰী এণ্ড শৰৎ চন্দ্ৰ সিংহা। অ'কে, ফাৰ্ষ্ট গভৰ্ণৰ আছিলে ছাইদ মহম্মদ ছালেহ হাইদাৰী, হাইদাৰী ছাৰ বুলি কোৱা হয়। অ'কে, হাইদাৰী ৱাজ দ্য ছাৰ ছালেহ হাইদাৰী ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ। আৰু যদি ফাৰ্ষ্ট ৱুমেন চিফ মিনিষ্টাৰ বা অনলি ৱুমেন চিফ মিনিষ্টাৰ অফ আসাম সোধে, সেইটো নামো মনত ৰাখিবা, আনৱাৰা টাইমুৰ, আনৱাৰা টাইমুৰ। অ'কে, আৰু আমি এতিয়া প্ৰেজেণ্টলি জানো, আমাৰ এতিয়া প্ৰেজেণ্ট চি এম এছ হিমন্ত বিশ্ব শৰ্মা ফ্ৰম দ্য পাৰ্টি বিজেপি। অ'কে, চ' এইখিনি আছিলে আমাৰ পলিটিকেল হিষ্ট্ৰী। আই হোপ এতিয়ালৈকে আমি হিষ্ট্ৰী গোটেইখিনি ইম্পৰ্টেণ্ট টপিকছ কভাৰ কৰিলোঁ। শেষলৈকে মোৰ লগত থকাৰ বাবে সকলোকে ধন্যবাদ, থেংক ইউ ভেৰি মাছ।